এয়া আসাম ষ্টাডি চেণ্টাৰৰ কুইজ আড্ডা। দৈনিক কুইজ আড্ডালৈ আপোনালোকক স্বাগতম জনাইছোঁ। আজিৰ এইটো আমাৰ ছিৰিজ ফ'ৰ। সদায় লৈ অনাৰ দৰে আজিও আমি আপোনালোকৰ বাবে 10টা জি কে লৈ আহিছোঁ। এই জি কেকেইটা কি আজি আমি চাওঁ, কিন্তু ইয়াৰ পূৰ্বে মই আপোনালোকক অনুৰোধ জনাম, যিসকলে আমাৰ এই চেনেলটো প্ৰথমবাৰৰ বাবে চাইছে আপোনালোকে ছাবস্ক্ৰাইব কৰক, লাইক কৰক, শ্বেয়াৰ কৰক আৰু কাষত দেখা নটিফিকেশ্যন বেলটো ক্লিক কৰক। আমি দৈনিক দুপৰীয়া 2 বজাত আপোনালোকৰ বাবে জি কে আড্ডাত 10টাকৈ জি কে দৈনিক লৈ আনিছোঁ। এই জি কেকেইটাৰ নটিফিকেশ্যন তৎক্ষণাত লাভ কৰিবৰ বাবে আপোনালোকে চাই থাকক জি কে আড্ডা। আৰু আমি ইউটিউবত প্ৰিমিয়াৰ হিচাপে এই ভিডিঅ'কেইটা আগতেই এৰি দিম, আপোনালোকে ঠিক 2 বজাৰ লগে লগেই এই ভিডিঅ'কেইটা চাব পাৰিব, এই জি কেখিনি আপোনালোকে চাব পাৰিব। তেন্তে আহক আজি আমাৰ জি কে মুকলি কৰোঁ। আজিৰ জি কেৰ প্ৰথমটো প্ৰশ্ন হৈছে, তলত উল্লেখ কৰা কোনখনক আটাইতকৈ প্ৰাচীন বেদ বুলি গণ্য কৰা হয়? ক সামবেদ, খ যজুৰ্বেদ, গ ঋগবেদ, ঘ অৰ্থবেদ। ইয়াৰ শুদ্ধ উত্তৰ হৈছে গ ঋগবেদ। 2 নম্বৰৰ প্ৰশ্ন, ইন্দ্ৰাৱতী ৰাষ্ট্ৰীয় উদ্যান ক'ত অৱস্থিত? অপশ্যন ক ছত্তীশগড়, খ কৰ্ণাটক, গ পঞ্জাৱ, ঘ অসম। শুদ্ধ উত্তৰ হৈছে ছত্তীশগড়। 3 নম্বৰ প্ৰশ্ন, ভাৰতৰ প্ৰথম ছেটেলাইট বহনকাৰী যানখনৰ নাম কি? অপশ্যন ক SLV-1, খ SLV-2, গ SLV-3, ঘ PSLV-1। শুদ্ধ উত্তৰ হৈছে SLV-3। 4 নম্বৰ প্ৰশ্ন, তলৰ কোনটো প্ৰথম মানৱ সৃষ্ট ফাইবাৰ? অপশ্যন ক ভিস্কস, খ ৰিয়ন, গ নাইলন, ঘ টেৰিকট। শুদ্ধ উত্তৰ হৈছে ভিস্কজ। 5 নম্বৰৰ প্ৰশ্ন, অধিকাৰ পৃষ্ঠা হেভিয়াছ কৰ্পাছ লেখ আবেদন তলৰ কোনটো ক্ষেত্ৰত ব্যৱহাৰ কৰা হয়? অপশ্যন ক নিজকে বেআইনী আটকৰ পৰা মুক্ত কৰিবলৈ, খ অতিৰিক্ত কৰৰ পৰা ৰেহাই বিচাৰি আবেদন, গ বাক স্বাধীনতা খৰ্বৰ পৰা মুক্তি বিচাৰি, ঘ কোনো এটা নহয়। শুদ্ধ উত্তৰ হৈছে নিজকে বেআইনী আটকৰ পৰা মুক্ত কৰিবলৈ, ক। 6 নম্বৰৰ প্ৰশ্ন, ৰাষ্ট্ৰসংঘৰ মানৱ উন্নয়ন আঁচনিৰ অধীনত লিংগ সম্পৰ্কীয় মানদণ্ড নিৰ্ণয়ৰ বাবে তলৰ কোনটো সূচক লোৱা হয়? ক জেণ্ডাৰ ডেভেলপমেণ্ট ইণ্ডেক্স, খ জেণ্ডাৰ এম্পাৱাৰমেণ্ট ইণ্ডেক্স, গ জেণ্ডাৰ এম্পাৱাৰমেণ্ট মেজাৰ, ঘ জেণ্ডাৰ পেৰিটি ইণ্ডেক্স। শুদ্ধ উত্তৰ হৈছে অপশ্যন ক জেণ্ডাৰ ডেভেলপমেণ্ট ইণ্ডেক্স। 7 নম্বৰৰ প্ৰশ্ন, তলৰ কোনটো অপৰম্পৰাগত শক্তিৰ উৎস? অপশ্যন ক শেল গেছ, খ কোল বেট মিথেন, গ টাইটছ এণ্ড ষ্টোনছ, ঘ মিথেন হাইড্ৰেটছ। এতিয়া ইয়াৰ প্ৰকৃত শুদ্ধ উত্তৰ উলিয়াব লাগে। 1 নম্বৰ কেৱল ক, 2 নম্বৰ ক আৰু খ দুয়োটাই, 3 নম্বৰ ক খ আৰু গ, 4 নম্বৰ আটাইকেইটা। শুদ্ধ উত্তৰ হৈছে আটাইকেইটা। 8 নম্বৰৰ প্ৰশ্ন, কোনো এটা সামগ্ৰী গোটা অৱস্থাৰ পৰা ভাস্পলৈ প্ৰত্যক্ষভাৱে ৰূপান্তৰ হোৱা প্ৰক্ৰিয়াটোক কি বুলি কোৱা হয়? অপশ্যন ক ভেপৰাইজেশ্যন, খ ছাবলিমেশ্যন, গ ৰিজলিউশ্যন, ঘ এটাও নহয়। শুদ্ধ উত্তৰ হৈছে ছাবলিমেশ্যন। 9 নম্বৰৰ প্ৰশ্ন,
তলত উল্লেখ কৰা কোনটো ৰাজস্থানৰ জনপ্ৰিয় উট বাণিজ্য মেলা? অপচন ক পুষ্কৰ মেলা, খ কুম্ভ মেলা, গ সোণপুৰ মেলা, ঘ সুৰজকুণ্ড মেলা। শুদ্ধ উত্তৰ হৈছে পুষ্কৰ মেলা। আজি জিকে আড্ডাৰ শেষৰটো প্ৰশ্ন, তৰাইনৰ দ্বিতীয় যুদ্ধ কাৰ কাৰ মাজত হৈছিল? অপচন ক মহম্মদ ঘৌৰী আৰু পৃথিৱীৰাজ চৌহান, খ আকবৰ আৰু হেমু, গ জয়চান্দ আৰু মহম্মদ ঘৌৰী, ঘ আলেকজেণ্ডাৰ আৰু পুৰু। শুদ্ধ উত্তৰ হৈছে মহম্মদ ঘৌৰী আৰু পৃথিৱীৰাজ চৌহান। বন্ধু বান্ধৱীসকল, আজি আমি জিকে আড্ডাৰ 10টা প্ৰশ্ন পুনৰ আপোনালোকৰ বাবে লৈ আনিলোঁ। জিকে আড্ডাৰ নিয়মিতভাৱে ইনফৰ্মেশ্যন পাই থাকিবৰ বাবে আপোনালোকে চেনেলটো ছাবস্ক্ৰাইব কৰক, লাইক কৰক আৰু কাষত দেখা ন'টিফিকেশ্যন বেলটো ক্লিক কৰিব। আমি দৈনিক দুপৰীয়া দুই বজাৰ লগে লগে আপোনালোকৰ সন্মুখলৈ জিকে আড্ডাৰ যোগেদি 10টা প্ৰশ্ন লৈ আনিছোঁ। এই 10টা প্ৰশ্ন ঠিক 2 বজাত লাভ কৰিবৰ বাবে আপোনালোকে ন'টিফিকেশ্যন বেলটো ক্লিক কৰিবলৈ নাপাহৰিব। আমি সম্পূৰ্ণ 2 বজাত এই প্ৰশ্নখিনি আপোনালোকৰ বাবে প্ৰিমিয়াৰ শ্ব' যোগেদি মুকলি কৰি দিম। গতিকে বন্ধুসকল, আজিলৈ আমি আপোনালোকৰ মাজৰ পৰা বিদায় মাগিছোঁ। অহা কাইলৈ পুনৰ 2 বজাত লগ পোৱাৰ প্ৰতিশ্ৰুতিৰে ধন্যবাদ।